নমস্কাৰ বন্ধু-বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ ব্ৰইলাৰ মাংস। এটি বইলৰ টেষ্টি ৰেচিপি বলকচোন দেখাইছে আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। বইল মাংসকণ খাবলৈও কিন্তু বহুত সোৱাদ আছিল। মই বাটি এটাতে মাংসখিনি উলিয়াই লৈছোঁ। এইখিনি ধুই মেলি ল'লোঁ। এতিয়া মই প্লেট এখনতে বিলাহী কাটি লৈছোঁ আৰু পিঁয়াজ এটা ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। লগতে নহৰু আদা গুচাই ল'লোঁ আৰু আলু এটাও কাটি ল'লোঁ। মই গেছতে কেৰাহীখন পতাৰ পাছত কেৰাহীখন গৰম হোৱাৰ পাছতে মই মাংসখিনি দি লৈছোঁ। মাংসখিনি দিয়াৰ পাছতে মই হাতাখন দি লৰাই দিছোঁ। ইয়াতে মই কাটি থোৱা ডাঙৰ ডাঙৰকৈ পিঁয়াজখিনি ইয়াতে দি ল'ম। এতিয়া মই কাটি থোৱা বিলাহীখিনি ইয়াতে দি লৈছোঁ। মই ইয়াতে ধনিয়া পাউডাৰ এচামুচ দিছোঁ। মই এতিয়া ইয়াতে কাটি থোৱা আলুখিনি দি লৈছোঁ। লগতে নিমখ অকণমানো দি লৈছোঁ। এতিয়া মই ইয়াতে খুন্দনাত খুন্দি লোৱা নহৰু আদাখিনি ইয়াতে ঢালি লৈছোঁ। এইখিনি দিয়াৰ পাছতে মই হাতাখন দি লৰাই লৈছোঁ। এতিয়া মই ইয়াতে পানী দি মেলি এইখিনি উতলিবলৈ দিম অকণমান দেৰি। এতিয়া মই প্লেট এখনতে লৈছোঁ নৰসিংহ। এইখিনি ধুই মেলি ল'লোঁ। এই মাংসখিনি অকণমান দেৰি উতলাৰ পাছতে মই ইয়াত নৰসিংহ পাতখিনি দি লৈছোঁ। এইখিনি দিয়াৰ পাছতে আৰু অকণমান দেৰি উতলিবলৈ দিম। এইখিনি আৰু অকণমান দেৰি উতলাৰ পাছতে চাওকচোন ইমান ধুনীয়া হৈ গৈছে। ইয়াতে এতিয়া মই আলুখিনি ভাঙি চাইছোঁ হৈছে নে নাই হোৱা বুলিকে। সিজি গৈছে এইখিনি। আৰু এই বইল মাংসখিনি হৈ গ'ল। এতিয়া মই বাটি এটাতে উলিয়াই লৈছোঁ। এই ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।